হেল্ল' গাইজ ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল আজি এই ভিডিঅ'ত আমি কটন বিশ্ববিদ্যালয়ৰ যি পি জি এণ্ট্ৰেন্স বা পি জি এডমিশ্যন তাৰ বিষয়ে ডিছকাশ্যন কৰিম চ' ভিডিঅ'টি শেষলৈকে চাব আমি এডমিশ্যন ন'টিফিকেশ্যনৰ লগতে সম্পূৰ্ণ প্ৰচেছ তাৰোপৰি যি গেপ ক'ৰ্চ ফিজ এলিজিবিলিটি ক্ৰাইটেৰিয়া গোটেই ভিডিঅ'টোৰ মাজেৰে আমি ডিছকাছ কৰিম গতিকে ভিডিঅ'টি শেষলৈকে চাব আৰু প্ৰয়োজনীয়সকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ত' কটন বিশ্ববিদ্যালয়ৰ যোৱাবেলিৰ দৰে এইবাৰো যি গ্ৰে প'ষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেম প'ষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেমৰ বাবে এডমিশ্যন ন'টিফিকেশ্যন তেওঁলোকে দি দিছে ত' ইয়াত ভেৰিয়াছ যিবোৰ কৰ্চ আছে ক'ৰ্ছবোৰত ছিট মেট্ৰিক্ছ এনেকুৱা এম এত আছে ছশ চৈধ্যটা চিট আৰু এম এছ চিত আছে দুশ বিৰাশীটা চিট মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যনত আছে চল্লিছটা এম এছ চি ইন এম বি টি মলিকুলাৰ বায়লজি এণ্ড বায়'টেকনলজিত আছে বিছটা চিট এগেইন মাষ্টাৰছ অফ কমাৰ্চত আছে বিছটা চিট মাছ কমিউনিকেশ্যনত আছে টুৱেণ্টি ছিক্স মাষ্টাৰ ইন লাইব্ৰেৰী ছাইন্সত আছে বিছটা চিট আৰু মাষ্টাৰ অফ ল' বিছটা চিট আগৰ বছৰৰ দৰে মাষ্টাৰ প্ৰগ্ৰেম দুবছৰীয়া হ'ব কাৰণ এন ই পি এতিয়ালৈকে মাষ্টাৰ প্ৰগ্ৰেমলৈকে লাগু হোৱা নাই ঠিক আছে ত' চিট ৰিজাৰ্ভেশ্যন পলিচি হ'ব অসম গভমেণ্টৰ যি ৰুল বৰ্তমান চলি আছে সেইমতে হ'ব এলিজিবিলিটি ক্ৰাইটেৰি হ'ল যিকোনো মেজৰ আৰু অনাৰ্চত কি থাকিব লাগিব বেচেলৰ ডিগ্ৰী থাকিব লাগিব ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ঠিক আছে আৰু এডমিশ্যন প্ৰচেছ দুই এটা ছাবজেক্টৰ বাহিৰে বাকী কি হ'ব চি পি জি ডাবল ইউ মানে এক এণ্ট্ৰেন্স হ'ব কটনৰ নিজা এই কন এণ্ট্ৰেন্সৰ মাজেৰে তাৰ পোৱা মাৰ্কৰ ওপৰে চিলেকশ্যন হ'ব ত' এপ্লিকেশ্যন ফৰ্ম ফিল আপ হ'ব আঠশ টকাকৈ দিব লাগিব আৰু ফৰ্ম ফিল আপ আৰম্ভ হ'ব ফ'ৰ জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ পৰা তেৰ জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰাতি এঘাৰটা বজালৈকে ঠিক আছে ছাবমিশ্যন অফ কমপ্লিটেড অনলাইন এপ্লিকেশ্যন ফৰ্ম ইনক্লুডিং পে'মেণ্ট পে'মেণ্টটো চৈধ্য তাৰিখলৈকে এক্সটেণ্ড থাকিব ৰেজিষ্ট্ৰেশ্যন অকল তেৰ তাৰিখলৈকে হ'ব আৰু যিবোৰ ৰেজিষ্ট্ৰেশ্যন কৰিছে এপ্লিকেশ্যন ছাবমিশ্যন এলং উইথ দ্য পে'মেণ্ট চৈধ্য তাৰিখলৈকে দিয়া হৈছে এতিয়া অন স্ক্ৰীণ ইনষ্ট্ৰাকশ্যন কিছুমান ফিল আপ কৰি থাকোঁতে দিয়া হ'ব তাৰ লগতে এক্সেপ্ট ফৰ এম এ ইন বডো মানে বড়ো লাইব্ৰেৰী ছাইন্স এল এল এম আৰু এম কমৰ বাহিৰে বাকী কৰ্চবিলাকত কি থাকিব ফিফটি পাৰ্চেণ্ট চিট কটন গ্ৰেজুৱেটৰ বাবে ৰিজাৰ্ভ থাকিব আৰু কটন গ্ৰেজুৱেট বুলি ক'লে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অ'ৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বেটছ এইবাৰ দুটা বেটছৰ বাবে দিয়া হৈছে মানে যিটো ড্ৰপাৰ বেটছ তেওঁলোকৰ বাবেও এই সুবিধাটো দিয়া হৈছে ফিফটি পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যনত তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু যিটো এইবাৰৰ বেটছ মানে যিবোৰ এইবাৰ ফাইনেল পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকৰ বাবেও এইটো খোলা থাকিব আনহাতে বাকী ফিফটি পাৰ্চেণ্ট চিট এণ্ট্ৰেন্সৰ মাৰ্কৰ দ্বাৰা কি হ'ব ফিল আপ হ'ব আৰু সেই এণ্ট্ৰেন্সত কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে কি কৰিব ভাগ ল'ব পাৰিব ঠিক আছে এণ্ড এপ্লিকেণ্ট গ্ৰেজুৱেচন ফ্ৰম কটন ইউনিভাৰ্চিটি এইখিনি কথা মই অলৰেডি জনালোঁ পাৰ্চনেল ইণ্টাৰভিউ হ'ব অকল এম চি জিত ঠিক আছে চি জি পি এৰ লগতে পাৰ্চনেল ইণ্টাৰভিউ তাত লোৱা হ'ব আনহাতে এডমিশ্যন আণ্ডাৰ অ'পেন কেটেগৰী মানে কটন পষ্ট গ্ৰেজুৱেট হ'লেও এম চি জিত ল'বলৈ হ'লে কি কৰিব লাগিব তাৰ যিটো এণ্ট্ৰেন্স এণ্ট্ৰেন্সত বহিবই লাগিব এলং উইথ দ্য পাৰ্চনেল ইণ্টাৰভিউ পাৰ্চনেল ইণ্টাৰভিউটো বহিব লাগিব এগেইন এম এছ চি ইন এম বি বি টি ঠিক আছে এম বি বি টিত এম এছ চি পাবলৈ হ'লে কটন বিশ্ববিদ্যালয়ত গেট বি টু জিৰ' টু ফ'ৰৰ স্ক'ৰ লোৱা হ'ব গ্ৰেজুৱেট এপটিটিউড টেষ্টৰ যদি সেই পৰীক্ষাত পাছ কৰিছে সেই এণ্ট্ৰেন্সটোত পাছ কৰিছে তেতিয়াহে এম এছ চি ইন এম বি বি টি ক'ৰ্চত কটন বিশ্ববিদ্যালয়ত জেক্স চেল্ফ ফাইনেন্স ক'ৰ তাত নামভৰ্তিৰ বাবে আবেদন কৰিব পাৰিব ঠিক আছে এতিয়া আমি যি টেনটেটিভ চিডুৱেল এণ্ট্ৰেন্সৰ ইয়াৰ প্ৰথম জুলাইৰ প্ৰথমটো উইকতে হ'ব আৰু এডমিশ্যন তাৰ ছেকেণ্ড ছেকেণ্ড উইক আৰু থাৰ্ড উইকলৈকে তাৰ যি লিষ্ট মেৰিট লিষ্ট ওলাব আৰু সেইমতে এডমিশ্যন হ'ব ঠিক আছে এতিয়া নেক্সট আমি আৰু এখন ন'টিছ ট'টেল চাৰিখন ন'টিছ দিছিলে তিনি নম্বৰ ন'টিছখনলৈ আহোঁ তিনি নম্বৰ ন'টিছখনত তেওঁলোকে কি দিছে জেনেৰেল ইনফৰমেচন দিয়া আছে পষ্ট গ্ৰেজুৱেট এক্সামিনেশ্যনৰ বিষয়ে যে অলৰেডি ক'লোঁ যে চাৰি তাৰিখে আৰম্ভ হ'ব এইটো লিংক লিংকটো তেওঁলোকে ন'টিফিকেশ্যনত দি দিছে মই ভিডিঅ' ডেছক্ৰিপশ্যনত আপোনালোকৰ সুবিধাৰ বাবে দি দিম আৰু যি এম বি বি টি প্ৰগ্ৰেম এম বি বি টি ইন এম এছ চি ইন এম বি বি টি প্ৰগ্ৰেমত যিটো গে'ট বি টু থাউজেণ্ড টু টুৱেণ্টি ফ'ৰ স্কোৰৰ দ্বাৰা হ'ব সেইটো জুনৰ এক তাৰিখৰ পৰা কমেন্স হ'ব ঠিক আছে তাৰ বাবে স্পেচিফিকেলি ন'টিছ দিয়া হ'ব ত' সেই ন'টিছখনো আমি ডিছকাছ কৰিম ৰেজিষ্ট্ৰেশ্যন প প'ৰ্টেল কিন্তু তেৰ জুনৰ এঘাৰটা বজালৈ খালী থাকিব খোলা থাকিব আনহাতে যি এপ্লিকেশ্যন ছাবমিশ্যন চৈধ্য জুনৰ এঘাৰ তাৰিখলৈকে খোলা থাকিব অলৰেডি চিট যিটো মেট্ৰিক্ছ চিট মেট্ৰিক্সটো ডিচকাছ কৰিলোঁ কি কৰিব অকল এম বড়ো ছাবজেক্টত এম এ আকৌ এবাৰ কৈছোঁ বড়ো ছাবজেক্টত এম এ এম চি জে লাইব্ৰেৰী চাইন্স এল এল এম আদিত অ'পেন কেটেগৰীত হ'ব ঠিক আছে আনহাতে চি জি পি এ বেচ যিটো মোড অফ আণ্ডাৰ কটন গ্ৰেজুৱেট কেটেগৰী ত' চি জি পি এটো কি হ'ব মিনিমাম চি জি পি এ সেইটোত এপ্লাই কৰিবলৈ হ'লে কটন পাছৰ কাৰণে ফাইভ পইণ্ট ফাইভ ফৰ মিনিমাম ফৰ ইউ আৰ কেটেগৰী ফাইভ পইণ্ট থ্ৰী ফৰ অ' বি চি অ'ৰ এম অ' বি চি এণ্ড ফাইভ পইণ্ট মানে এছ চি এছ টি বা এছ টি হিলছৰ বাবে থাকিব ফৰ দ্য এডমিশ্যন টু এম এ ই এম এ ইন এম চি জে ডে আৰ চেল্ফি পাৰ্চনেল ইণ্টাৰভিউ ইন এডিশ্যন টু চি জি পি অ'কে কটন গ্ৰেজুৱেট হ'লেও চি জি পি এৰ পৰা চি জি পি এৰ উপৰিও পাৰ্চনেল ইণ্টাৰভিউ বহিব লাগিব দ্য ফ'ল'ং ছাবজেক্ট আৰ ইন দিছ কেটেগৰী এন্থ্ৰপ'লজি এৰবিক আছামিছ ইকনমিক্স এডুকেচন ইংলিছ হিন্দী হিষ্ট্ৰি মাছ কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজিম পাৰ্চিয়ান ফিলচফি পলিটিকেল ছায়েন্স চাইক'লজি সংস্কৃত ছ'চিয়লজি বটনী কেমেষ্ট্ৰি জিঅ'গ্ৰাফি জিঅ'লজি মেথামেটিক্ছ মলিকুলাৰ বায়লজি এণ্ড বায়'টেকনলজি ফিজিক্স ষ্টেটিষ্টিক্স এণ্ড জুলজী ঠিক আছে এইকেইটাত কি এপ্লিকেবল হ'ব বুলি ক'লে চি জি পি এপ্লিকেবল হ'ব কটন গ্ৰেজুৱেটৰ কেটেগৰী দ্বিতীয়টো কেটেগৰী আহিল এণ্ট্ৰেন্স বেচ কেটেগৰী এডমিশ্যন আণ্ডাৰ কটন গ্ৰেজুৱেট কেটেগৰী ফৰ মাল্টি ডিচিপ্লিনাৰী ছাবজেক্ট ইন উইচ কটন ইউনিভাৰ্চিটি ডাজন অফাৰ ইউ জি অনাৰ্ছ প্ৰগ্ৰেম উইথ দ্য কনচাৰ্ণ ছাবজেক্ট এজ ক'ৰ মেজাৰ চেল বি বেচিছ অন চি পি জি ডাবল ই টু জিৰ' টু ফ'ৰ মানে যিবোৰ ছাবজেক্টত মাষ্টাৰ্ছ আছে কিন্তু ইউ জি প্ৰগ্ৰেম নাই কটন ইউনিভাৰ্চিটিত তেনেবোৰ প্ৰগ্ৰেমত কি কৰিব এণ্ট্ৰেন্সৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলক চিলেকশ্যন কৰিব তেনেকুৱা ছাবজেক্টবোৰ হৈছে ইনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি কালচাৰ এণ্ড আৰ্কিঅলজি ইনভাৰমেণ্টেল বায়'লজি এণ্ড ৱাইল্ড লাইফ চাইন্স এণ্ড মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন দ্য ৰিজাৰ্ভেশ্যন পলিচি ৰিজাৰ্ভেশ্যন পলিচি অসম গভমেণ্টৰ যি আছে সেইমতে চলিব নেক্সট অ'পেন কেটেগৰী আণ্ডাৰ অ'পেন কেটেগৰী এডমিশ্যন ইন অল চাবজেক্ট উইল বি অন দ্য বেচিছ অফ এণ্ট্ৰেন্স টেষ্ট এক্সেপ্ট ফৰ এম বি বি টি এণ্ড এম এ ইন মাছ কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজিম এম বি বি টি আৰু মাছ কমিউনিকেশ্যনত কি এণ্ট্ৰেন্সৰ কোৰ্চ ক'ৰটো তেওঁলোকে কি কৰিব গ্ৰহণ নকৰে ফৰ এম চি জে ফৰ এম চি জে কেণ্ডিডেট কেণ্ডিডেট বি শ্বৰ্ট লিষ্টেজ বেষ্ট অ'ন দ্য স্ক'ৰ চিকিউৰ্ড ইন চি জি পি ডাবল ই টু জিৰ' টু ফ'ৰ দিছ উইল বি ফ'লড বাই পাৰ্চনেল ইণ্টাৰভিউ কোনোবাই কনফিউজ হ'ব পাৰে যে অকল চি জি পি এ চি পি জি ডাবল এ মাৰ্কৰ দ্বাৰা কোনটোত গ্ৰহণ নকৰে এম বি বি টি এণ্ড এম এ ইন মাছ কমিউনিকেশ্যন তাৰমানে মাছ কমিউনিকেশ্যনত কি হ'ব এণ্ট্ৰেন্সৰ স্ক'ৰো থাকিব লগতে পাৰ্চনেল ইণ্টাৰভিউটো মেটাৰ কৰিব এগেইন এডমিশ্যন ফৰ টেন চিট অফ এম এছ চি ইন এম বি বি টি উইল বি বেজ অন গেট বি টু জিৰ' টু ফ'ৰ স্ক'ৰ ঠিক আছে টু বি ন'টিফাইড চেপাৰেটলি এইটো ন'টিফিকেশ্যন দিয়া হ'ব যি দহটা চিট এম বি টি থাকিব সেই দহটা চিট গেট বি স্ক'ৰৰ দ্বাৰা ৰিলিজ কৰা হ'ব ৰিলিজ যি ৰিজাৰ্ভেশ্যন পলিচি ইন এম বি বি টি অলছ' দ্য ৰিজাৰ্ভেশ্যন পলিচি অফ অসম গভমেণ্ট উইল বি এপ্লিকেবল ইন দিছ কেটেগৰী একচেপ্ট এম বি বি টি এম বি বি টিৰ বাহিৰে বাকীখিনিত ৰিজাৰ্ভেশ্যন পলিচি অসম গভমেণ্টৰ এপ্লাই হ'ব দ্য ৰিজাৰ্ভেশ্যন পলিচি ইন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ফৰ অ' বি চি এছ চি এছ টি ডব্লিউ পি ডব্লিউ বি এপ্লিকেবল ইন এম বি বি টি এম বি বি টিত কি হ'ব ইণ্ডিয়ান গভমেণ্টৰ যিটো ৰিজাৰ্ভেশ্যন পলিচি সেইটো এপ্লিকেবল হ'ব এতিয়া হওক কটন পষ্ট গ্ৰেজুৱেট এণ্ট্ৰেন্স এক্সামিনেশ্যন টু জিৰ' টু ফ'ৰ এতিয়া ইয়াত এম চি কিউ বেজ হ'ব যি আমাৰ তেওঁলোকৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন আৰু অ' এম এৰ এনচাৰ চিটত হ'ব আৰু জুলাইৰ ফাৰ্ষ্ট উইকত ইয়াৰ যি পৰীক্ষা অনুষ্ঠিত হ'ব লগতে এইটো এটা ন'টিফিকেশ্যনৰ দ্বাৰা জনোৱা হ'ব তাৰ এডমিট ইছ্যুৰ ডেট আৰু ছাবজেক্ট ৱাইজ ভেনু আৰ টাইম জনোৱা হ'ব তো একজামিনেশ্যন কি ক'লে অবজেক্টিভ মাল্টিপল চইচ টাইপত হ'ব আৰু ইয়াৰ চিলেবাছ কি হ'ব কুৱেশ্যন চেল বি বেছ অন দ্য কটন ইউনিভাৰ্চিটি ইউজ চিলেবাছ কটন ইউনিভাৰ্চিটিৰ ইউ জি চিলেবাছটো তেওঁলোকে চাব লাগিব যদি কোনোবা বাহিৰৰ ছাত্ৰ ছাত্ৰীও এই পৰীক্ষাটোত অৱতীৰ্ণ হৈ আছে সেই কটন বিশ্ববিদ্যালয়ত যি ইউ জি ছিলেবাছ সেই পাৰ্টিকুলাৰ ছাবজেক্টটোত ফ'ল' হয় সেই পাৰ্টিকুলাৰ ছাবজেক্টটো চিলেবাছখিনি এণ্ট্ৰেন্সৰ বাবে এপ্লিকেবল হ'ব ঠিক আছে এগেইন ইয়াত মাৰ্কটো কি দিছে ফৰ এভৰি কাৰেক্ট এন্সাৰ কি হ'ব ফ'ৰ মাৰ্কছ উইল বি এৱাৰ্ডেড এণ্ড ফৰ ইটচ ৰং এনচাৰ ওৱান মাৰ্ক উইল বি ডিডাক্টেড তাৰমানে প্ৰত্যেক শুদ্ধ উত্তৰৰ বাবে চাৰি নম্বৰ দিয়া হ'ব আৰু যিটো শুদ্ধ উত্তৰ যদি মাৰ্ক কৰে তাৰ বাবে এক নম্বৰকৈ মাইনাছ হ'ব মেৰিট লিষ্ট এণ্ড ডেট অফ এডমিশ্যন ছাবজেক্ট ৱাইজ মেৰিট লিষ্ট উইল বি প্ৰিপেয়াৰ ফৰ চি জি পি এণ্ড বৰ্ড চি পি জি ডাবল ই টু জিৰ' টু ফ'ৰ কটন বিশ্ববিদ্যালয় যি চি জি পি এ যি ছাত্ৰ ছাত্ৰীৰ পঞ্চাছ শতাংশ চিট ৰিজাৰ্ভ থাকিব আৰু যি এণ্ট্ৰেন্সৰ মাৰ্ক হ'ব লগতে গেট বি স্ক'ৰৰ সেইটো ছাবজেক্ট ৱাইজ কি কৰিব তেওঁলোকে মেৰিট লিষ্ট প্ৰকাশ কৰিব মেৰিট লিষ্ট উইল বি পাব্লিছ টেনটেটিভলি উইডিন ফিফটিন ডেইজ এক্সাম যি আমাৰ তেওঁলোকৰ যিটো টেষ্ট হ'ব সেই টেষ্টটো কণ্ডাক্ট হৈ যোৱাৰ পোন্ধৰ দিনৰ ভিতৰত তেওঁলোকে মেৰিট লিষ্ট দিব এডমিশ্যনটো বৰ্ড কটন গ্ৰেজুৱেট এণ্ড অপেন কেটেগৰী কেণ্ডিডেট উইল বি এনাউন্চ চুন আফটাৰ দ্য পাব্লিকেশ্যন অফ দ্য মেৰিট লিষ্ট মেৰিট লিষ্টখন দিয়াৰ পিছতে এডমিশ্যন আৰম্ভ হ'ব ঠিক আছে কটন কেণ্ডিডে কেণ্ডিডেটছ আণ্ডাৰ কটন গ্ৰেজুৱেট কেটেগৰী চেকিং এডমিশ্যন টু দ্য ফলয়িং পি জি প্ৰগ্ৰেম চেল বি চিলেক্টেড চল্লি অন দ্য বেচিছ অফ চি পি জি ডাবল ই স্ক'ৰ মানে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী হ'লেও যদিহে এম এ ইন ইঞ্চিয়েন ইণ্ডিয়ান হিষ্ট্ৰি কালচাৰ আৰ্কিঅ'লজি এম এছ চি ইন ইনভাৰৰমেণ্টেল বায়'লজি এণ্ড ৱাইল্ড লাইফ চাইঞ্চেছ আৰু মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যনত কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী হ'লেও কি দিব লাগিব তেওঁলোকৰ এণ্ট্ৰেন্সটো দিব লাগিব আৰু সেই এণ্ট্ৰেন্সৰ মাৰ্কহে সম্পূৰ্ণৰূপে চোৱা হ'ব এই তিনিটা পাৰ্টিকুলাৰ প্ৰগ্ৰেমত এতিয়া হওক গেপ গেপৰ বিষয়ে কটন বিশ্ববিদ্যালয়ে দি দিছে যে গেপ চাৰ্টিফিকেটৰ কাৰণে কি চেল্ফ ডিক্লে ডিক্লেৰেশ্যন এখন দিব লাগিব তেওঁলোকে আৰু গেপটো কি হ'ব নোৱাৰে তিনি বছৰৰ বেছি হ'ব নোৱাৰে তাৰমানে ডেট ইজ পাষ্ট কোৱালিফাইং একজামিনেশ্যন বিফৰ টু জিৰ' টু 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 জিৰ' টু টুৰ আগত যদি কোনোবাই পাছ কৰিছে তেওঁলোকে এম এ এম এছ চি বা এম কম কৰাৰ কাৰণে কটন বিশ্ববিদ্যালয়ত যোগ্য নহ'ব কিন্তু এল এল এমত তেনেকুৱা একো ধৰণৰ এজ ৰেষ্ট্ৰিকচন বা গেপ ৰেষ্ট্ৰিকচন দিয়া হোৱা নাই ঠিক আছে এতিয়া বিভিন্ন প্ৰগ্ৰেমসমূহ কি কি প্ৰ'গ্ৰেমতনো তেওঁ এম এ বা এম এছ চি বা এম চি এম কম তো এইবোৰ দিয়া আছে যে এম এ হ'ব ইনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি কালচাৰ অফ এণ্ড আৰ্কিঅলজি এনথ্ৰ'প'লজি আৰৱিক আছামিছ বেংগলী বড়ো ইকনমিক্স এডুকেশ্যন ইংলিছ হিন্দী হিষ্ট্ৰী মাছ কমিউনিকেশ্যন পাৰ্চিয়ান ফিল'চফি পলিটিকেল চায়েঞ্চ চাইক'লজি সংস্কৃত এণ্ড ছ'চিয়লজি এম এছ চি হ'ব বটানিক কেমেষ্ট্ৰি ইনভাৰমেণ্টেল বায়'লজি ৱাইল্ড লাইফ ছাইন্স জিঅ'গ্ৰাফি জিঅ'লজি মেথামেটিক্স মলিকুলাৰ বায়'লজি বায়'টেকন'লজি ফিজিক্স ষ্টেটিষ্টিক্স এণ্ড জিঅ'লজি এম চি এ কম্পিউটাৰ মাষ্টাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন দেন আহিল লাইব্ৰেৰী ছাইন্সত তাৰপিছত এল এল এমৰ মাষ্টাৰ অফ ল কমাৰ্চ মাষ্টাৰ অফ এম কম কমাৰ্চ এটা নোটত দিয়া হৈছে এম এ ইন মাছ কমিউনিকেশ্যন এণ্ড জাৰ্ণেলিজিম এম এল আই এছ চি এণ্ড এল এল এম আৰ চেল্ফ ফাইনেন্সিং ক'ৰ্ছ তাৰমানে এই পাৰ্টিকুলাৰ কোৰ্চকেইটা হ'ল চেল্ফ ফাইনেন্সিং ক'ৰ্ছ মানে বাকীকেইটা ক'ৰ্ছৰ তুলনাত এইকেইটা ক'ৰ্ছৰ কি হ'ব এডমিশ্যন ফিজ সাধাৰণতে অকণমান বেছি হ'ব এতিয়া ছিট ইলিজিবিলিটিবোৰ ফৰ প'ষ্ট গ্ৰেজুৱেট ক'ৰ্ছে প'ষ্ট গ্ৰেজুৱেট ক'ৰ্চেছ বিভিন্ন চাবজেক্টৰ ছিট ইলিজিবিলিটি মেট্ৰিক্ছ তেনেকুৱা ইনচিয়ান ইণ্ডিয়ান হিষ্ট্ৰি এণ্ড কালচাৰত দহটা অপেন কেটেগৰীৰ বাবে দহটা ট'টেল বিছটা চিট থাকিব তো তাৰ ইলিজিবিলিটি দিয়া হৈছে যে মেজৰ থাকিব লাগিব সেই পাৰ্টিকুলাৰ এনি ডিচিপ্লিনত মেজৰ থাকিবলৈ হ'ব এইটো পাৰ্টিকুলাৰ কৰ্চত এম এ কৰাৰ কাৰণে এনথ্ৰ'প'লজি এনথ্ৰ'প'ল'জিত হ'ব লাগিব কি থাকিব লাগিব এনথ্ৰ'প'লজিত তেওঁলোকৰ মেজৰ বা অনাৰ্ছ থাকিব লাগিব ইয়াতে থাৰ্টিন থাৰ্টিন চিট আছে এৰবিকত কি হ'বলৈ এম এ কৰিবলৈ হ'লে এৰবিকত থাকিব লাগিব বেচেলৰ ডিগ্ৰী টুৱেণ্টি টুৱেণ্টি চিট আছে আছামিছত টুৱেণ্টি এইট টুৱেণ্টি এইট চিট আছে ইয়াত আছামিছত মেজৰ হ'ব লাগিব বেংগলীত কৰিবলৈ হ'লে বেংগলীত মেজৰ হ'ব লাগিব তাত দহটা দহটা চিট আছে বড়োত অকল কিহৰ দ্বাৰা ল'ব অকল এণ্ট্ৰেন্সৰ দ্বাৰা ল'ব কিন্তু ক্ৰাইটেৰিয়া হ'ল যে বেচেলৰ ডিগ্ৰী বড়'ত অনাৰ্চ হ'ব লাগিব ইকনমিক্সত টুৱেণ্টি চেভেন টুৱেণ্টি চেভেনটা চিট আছে বেচেলৰ ডিগ্ৰী ইকনমিক্সত হ'ব লাগিব এডুকেশ্যনত টুৱেণ্টি টুৱেণ্টি চিট আছে বেচেলৰ ডিগ্ৰী এডুকেশ্যনত হ'ব লাগিব মানে মেজৰ টু বা অনাৰ্ছ টু এডুকেশ্যনত থাকিব লাগিব ইংলিছত টুৱেণ্টি এইট টুৱেণ্টি এইট বেচেলৰ ডিগ্ৰী যিটো অনাৰ্ছ অনাৰ্ছ ইংলিছত থাকিব লাগিব হিন্দীত এইটিন এইটিন থাকিব চিট আৰু অনাৰ্চ হ'ব লাগিব হিন্দীত হিষ্ট্ৰীত টুৱেণ্টি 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 টু টুৱেণ্টি টু থাকিব অনাৰ্ছ হ'ব লাগিব হিন্দীত মাৰ্কছ কমত কি থাকিব লাগিব বেচেলৰ ডিগ্ৰী মানে বি এ বা বি বি এছ চি বি কম যিহঁতলৈ হ'ব পাৰে এনি ডিচিপ্লিন বুলি দিছে তো তেনেকুৱা ধৰণৰ ডিচিপ্লিনৰ একো কিবা নাই থাৰ্টিন থাৰ্টিন চিট ইয়াতো ৰিজাৰ্ভ আছে পাৰ্চিয়ান থাৰ্টিন থাৰ্টিনটা চিট আছে পাৰ্চিয়ানত দহটা দহটা চিট আছে ত' মেজৰ হ'ব লাগিব পাৰ্চিয়ানত ফিল'চফিটো এগেইন ফিল'চফিত মেজৰ হ'ব লাগিব টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ চিট আছে পলিটিকেল ছাইন্সত থাৰ্টি থাৰ্টিটা ছিট আছে মেজৰ হ'ব থাকিব লাগিব পলিটিকেল ছাইন্সত চাইক'লজিত হ'বলৈ থাৰ্টিন থাৰ্টিনটা ছিট আছে ত' চাইক'লজিত মেজৰ থাকিব লাগিব সংস্কৃতত হ'বলৈ বেচেলাৰ ডিগ্ৰী উইথ সংস্কৃত বেচেলৰ ডিগ্ৰী ইয়াত মেজৰৰ কথা লিখা হোৱা নাই ত' বেচেলৰ ডিগ্ৰী উইথ সংস্কৃত হ'ব লাগিব দহটা দহটা চিট আছে ছ'চিয়লজিত হ'বলৈ হ'লে কি লিখিছে যে বেচেলৰ ডিগ্ৰীত এনি অন এনি ডিচিপ্লিন যিকোনো ডিচিপ্লিনৰ পৰা ছ'চিয়লজিত এম এড কৰিব পাৰিব মাষ্টাৰছ কোৰ্চত বটানীত বাৰটা বাৰটা চিট আছে বেচেলৰ বটানীত হ'ব লাগিব কেমেষ্ট্ৰিত ছেভেনটিন চেভেনটিন চিট আছে বেচেলৰ ডিগ্ৰী কেমেষ্ট্ৰিত হ'ব লাগিব ইনভাইৰমেণ্টেল বায়'লজি এণ্ড ৱাইল্ড লাইফ ছাইন্সত হ'বলৈ দহটা দহটা চিট লাগিব ত' ইয়াতে যিকোনো ছাইন্স ছাবজেক্টত মেজৰ থাকিলে হ'ব নেক্সট জিঅ'গ্ৰাফীত হ'বলৈ মেজৰ থাকিব লাগিব জিঅগ্ৰাফীত ছেভেনটিন চেভেণ্টিন আছে জিঅ'লজিত দহটা দহটা চিট আছে চ' জিঅ'লজিত থাকিব লাগিব মেজৰ মেথামেটিক্সত টুৱেণ্টি টু টুৱেণ্টি টুটা চিট আছে মেথামেটিক্সত মেজৰ থাকিব লাগিব মলিকুলাৰ বায়লজি এণ্ড বায়'টেকনলজিত দহটা দহটা চিট আছে ইয়াত এনি কি কৈছে বেচেলৰ ডিগ্ৰীত মেজৰ অনাৰ্ছ ইন জিঅ'লজি বুটানী বায়'টেকনলজি মাইক্ৰবায়লজি অ'ৰ ছিমিলাৰ ডিচিপ্লিন ফিজিক্সত ছেভেণ্টিন চেভেণ্টিনটা ছিট আছে বেচেলৰ ডিগ্ৰী কিয় ফিজিক্সত হ'ব লাগিব ষ্টেটিষ্টিক্সত টুৱেলভ টুৱেলভ চিট আছে ত' বেচেলৰ ডিগ্ৰী ষ্টেটিষ্টিক্সত মেজৰ থাকিব লাগিব জুলজী ফ'ৰটিন ফৰ্টিন চিট আছে চ' বেচি বেচেলৰ ডিগ্ৰী জুলজিত মেজৰ থাকিব এম চি এ কম্পিউটাৰ এপ্লিকেশ্যনত বিছটা বিছটা ট'টেল চিট আছে ত' ইয়াৰ ক্ৰাইটেৰিয়া হৈছে পাছ বি চি এ বেচেলৰ ডিগ্ৰী ইন কম্পিউটাৰ চাইন্স ইঞ্জিনিয়াৰিং আৰু ইকুৱেবেলিয় ডিগ্ৰী অ'ৰ পাছ বি এছ চি বি কম বি কে বি এ উইথ মেথামেটিক্স এট ক্লাছ টু টুৱেলভ লেভেল অ'ৰ এট গ্ৰেজুৱেচন লেভেল তাৰমানে বি এছ চি বি কম বা বি এৰ পৰাও কম্পিউটাৰ এপ্লিকেশ্যন এম চি এ কৰিব পাৰে প্ৰভাইডেড তেওঁলোকৰ ক্লাছ টুৱেলভত মেথামেটিক্স ছাবজেক্টটো আছিল নাইবা গ্ৰেজুৱেশ্যনত মেথামেটিক্স ছাবজেক্টটো আছিল ঠিক আছে মাষ্টাৰ অফ লাইব্ৰেৰী ছাইন্সৰ বিশটা চিট থাকিব তো ইয়াৰ ক্ৰাইটেৰিয়া হ'ল যে বেচেলৰ ডিগ্ৰী বা মেজৰ যিকোনো ডিচিপ্লিনতে হ'ব পাৰে লৰ্ড এল এল বি ডিগ্ৰী লাগিব ইয়াৰ কেপাচিটি চিট কেপাচিটি বিছ ঠিক তেনেকৈ কমাৰ্চত বিছটা চিট ডিগ্ৰী বেচেলৰ ডিগ্ৰী ইন কমাৰ্চ উইথ মেজৰ অনাৰ্চ ইন ৰিলেভেন ডিচিপ্লিন ত' কমাৰ্চত যিকোনো ছাবজেক্টত মেজৰ থাকিলে এম কমৰ কাৰণে এপ্লাই কৰিব পাৰিব দ্য গ্ৰেজুৱেট অফ বি এ লিটাৰেল লিবাৰেল আৰ্ট প্ৰগ্ৰেম অফ কটন ইউনিভাৰ্চিটি চেল বি ইলিজিবল টু এপ্লাই ফৰ এ এডমিশ্যন টু পি জি প্ৰগ্ৰেম ফৰ দিয়াৰ ৰেচপেক্টিভ চাবজেক্ট অফ স্পেচিয়েলাইজেচন স্পেচিয়েলাইচন তেওঁলোকে এপ্লাই কৰিব পাৰিব ক'ৰ চাবজেক্ট ষ্টাডিড ফ্ৰম থাৰ্ড চেমিষ্টাৰ এণ্ড আদাৰ ৰিলেভেণ্ট চাবজেক্ট হেভিং ইলিজিবিলিটি কণ্ডিশ্যন অফ ইউ জি ডিগ্ৰী ফৰ মাল্টিপল ডিচিপ্লিন ফৰ কনচিডাৰেশ্যন এডমিশ্যন আণ্ডাৰ অপেন কেটেগৰী ঠিক আছে এগেইন এ কেণ্ডিডেট ওৱান টু কিপ অপচন ফৰ এপ্লাইিং ফৰ এডমিশ্যন টু মোৰ দেন ওৱান পি জি চাবজেক্ট অ'ৰ প্ৰগ্ৰেম চাবজেক্ট টু হেভিং ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন দেন হিয়ৰ চি হেজ টু কমপ্লিট দ্য অনলাইন এপ্লিকেশ্যন ইন দ' ছাবজেক্ট আৰু প্ৰগ্ৰেম চেপাৰেটলি যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে এটাতকৈ বেছি চাবজেক্টত এপ্লাই কৰে তেতিয়াহ'লে ছেপাৰেটলি এপ্লাই কৰিব লাগিব আৰু হাও এভাৰ দেয়াৰ চিল বি ন' চেইঞ্জ অফ শ্বিডুৱেল চিডুৱেলৰ যি দিয়া হ'ব এণ্ট্ৰেন্সৰ সেই চিডুইল কিন্তু চেইঞ্জ কৰা নহয় ঠিক আছে ফীজ পে'বল এট দ্য টাইম অফ এডমিশ্যন এডমিশ্যনৰ সময়ত ফিজৰ বিষয়ে লিখি দিছে ডিপাৰ্টমেণ্টছ উইথ লেব এণ্ড ফিল্ড ৱৰ্ক যিবোৰ ডিপাৰ্টমেণ্টৰ ফিল্ড ৱৰ্ক আৰু লেব থাকে যেনে এন্থ্ৰপ'লজি বটানী জিঅ'গ্ৰাফি জিঅ'লজি জুলজী এম বি বি টি ই বি ডব্লিউ এছ আৰ্কিঅলজি নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফাইভ জিৰ' এডিশ্যনেল লেবৰেটৰী ফিজ ছেভেন থাউজেণ্ড অফ ওৱান চেমিষ্টাৰ উইল বিথ চাৰ্জ ফ্ৰম দ্য ষ্টুডেণ্ট অফ এম বি বি টি এট দ্য টাইম অফ এডমিশ্যন এম বি বি টিৰ ষ্টুডেণ্টৰ পৰা ছেভেন থাউজেণ্ডকৈ পাৰ চেমিষ্টাৰ দিব লাগিব আফটাৰ গিভিং দিছ এমাউণ্ট অফ এডমিশ্যন ফিজ কিন্তু বাকীবোৰ ছাবজেক্টত নালাগে ডিপাৰ্টমেণ্ট উইথ লেব উইডাউট ফিল্ড ৱৰ্ক যিবোৰ অকল লেব আছে ফিল্ড ৱৰ্ক নাই তেনেবোৰ ছাবজেক্ট যেনে ফিজিক্স কেমেষ্ট্ৰী চি এছ আই টি কম্পিউটাৰ ছাইন্স এণ্ড ইনফৰ্মেশ্যন টেকন'লজি ষ্টেটিষ্টিক্স চাইক'লজি এড এডুকেশ্যন তেনেকুৱা ছাবজেক্টত এইট থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটি ডিপাৰ্টমেণ্ট উইডাউট লেব উইথ ফিল্ড ৱৰ্ক যেনেকুৱা আছামিছ কমাৰ্চ হিষ্ট্ৰী ছ'চিয়লজিত এডমিশ্যন ফিছৰ এইট থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটি ডিপাৰ্টমেণ্ট উইদাউট লাইভ উইদাউট ফিল্ড ৱৰ্ক এৰবি বেংগালী বড়ো ইকনমিক্স ইংলিছ হিন্দী মেথামেটিক্স পাৰ্চিয়ান ফিল'চফি পলিটিকেল ছাইন্স সংস্কৃত ছেভেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটি ৰুপিজ চেল্ফ ফাইনেন্সিং ক'ৰ্ছ যেনে এম চি জে এম এ এন এম চি জে চ' ইয়াত নাইন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটি প্লাছ ফিফটিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড পাৰ চেমিষ্টাৰ ট'টেল টুৱেণ্টি ফ'ৰ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ফিফটি দিব লাগিব এম এছ চি ইন লাইব্ৰেৰী চাইন্স এণ্ড ইনফৰ লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন চাইন্সত এডমিশ্যন ফীজ এইট থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটি প্লাছ ফিফটিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফৰ ওৱান চেমিষ্টাৰ ফিজ ট'টেল টুৱেণ্টি থ্ৰী থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ফিফটি ৰুপিজ দিব লাগিব এ এল এমৰ ক'ৰ্চ ফিজ হ'ল ওৱান ছেভেন থাউজেণ্ড ওৱান হান্ড্ৰেড ফিফটি প্লাছ ফিফটিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফৰ ওৱান চেমিষ্টাৰ ট'টেল টুৱেণ্টি টু থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ফিফটি ৰুপিজ দিব লাগিব দিয়াৰ মে বি ছাম মাইনাৰ চেঞ্জেছ ইন দা ফি ষ্ট্ৰাকচাৰ ফি ষ্ট্ৰাকচাৰত কিছুমান মাইনাৰ চেঞ্জ হ'ব পাৰে ফৰ ছাম স্কিল এনেঞ্চমেণ্ট কৰ্ছেছ এম ডব্লু চি অ'ৰ স্বয়ম কোৰ্চেছ ইটি চি ষ্টুডেণ্ট মে হেভ টু পে এডিশ্যনেল ফীজ ঠিক আছে স্কিম অফ উইভাৰ অফ এডমিশ্যন ফীজ টিউশ্যন ফীজ ইটিচি আণ্ডাৰ গৱৰ্ণমেণ্ট অফ আছাম দা স্কীম অফ উইভাৰ অফ এডমিশ্যন ফীজ অ' টিউচন ফীজ চেল বি অফাৰ্ড ইন অৰ্ডাৰ টু ইটছ ইফেক্ট ইজ ইছ্যুড বাই গৱৰ্নমেণ্ট অফ আছাম এপ্লিকেবল ইন দ্য একাডেমিক ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ ফ্ৰী ফ্ৰী উইভাৰ চেল নট বি এপ্লিকেবল ফ'ৰ চেল্ফ ফাইনেন্সিং প্ৰগ্ৰেম চেল্ফ ফাইনেন্সিং কৰ্চত অসম গভমেণ্টৰ যি ফি ব্যৱহাৰ সেই যিটো ক্ৰাইটেৰিয়া সেই ক্ৰাইটেৰিয়াটো লাগু নহ'ব এতিয়া ৰিজাৰ্ভেশ্যন প্ৰগ্ৰেম জেনেৰেল ৰিজাৰ্ভেশ্যন ৰুল ফৰ এডমিশ্যন টু পি জি প্ৰগ্ৰেম যেনেকুৱা অ' বি চি বাবে বা অ' এম বি চিৰ বাবে টুৱেণ্টি চেভেন পাৰ্চেণ্ট এছ চি ছেভেন পাৰ্চেণ্ট এছ টি টেন পাৰ্চেণ্ট এছ টি ফাইভ পাৰ্চেণ্ট ই ডব্লিউ এছ টেন পাৰ্চেণ্ট ইম্পৰ্টেণ্ট নোট কাষ্ট এণ্ড ট্ৰাইব চাৰ্টিফিকেট মাষ্ট বি ইছুড বাই কম কম্পিটেণ্ট অথৰিটি আণ্ডাৰ দ্য গভৰ্ণমেণ্ট অফ আছাম কাষ্ট চাৰ্টিফিকেট দিব লাগিব কাষ্ট আৰু ট্ৰাইব চাৰ্টিফিকেট আদাৰ ষ্টেট উইল নাম বি টেকেন ইন টু কনচিডাৰেশ্যন আদাৰ বেলেগ ষ্টেটৰ যে কাষ্ট চাৰ্টিফিকেট সেইটো গ্ৰহণ কৰা নহ'ব ই ডাব্লিউ এছ ইনকাম আৰু এচ এছ চাৰ্টিফিকেট ফ্ৰম লোকেল চাৰ্কল অফিচাৰ লোকেল চাৰ্কল অফিচাৰৰ পৰা ই ডাব্লিউ এছ চাৰ্টিফিকেট আৰু ইনকাম চাৰ্টিফিকেট দিব লাগিব যি পি ডাব্লিউ কেণ্ডিডেট তেওঁলোকৰ বাবে পাঁচ পাৰ্চেণ্ট চিট ৰিজাৰ্ভ থাকিব আনহাতে ইচি কোটাৰ আণ্ডাৰত যেনেকুৱা স্পৰ্টছ কেটেগৰীত পাঁচটা চিট কালচাৰেলত পাঁচটা এন চি চিত পাঁচটা এন এছ এছত দুটা স্কাউট এণ্ড গাইডৰ দুটা আদাৰ ইণ্ডিয়ান ষ্টেটছ দহটা ইণ্টাৰনেশ্যনেল ষ্টুডেণ্ট দহটা চিলড্ৰেন অফ মাৰ্ট্ৰেড পাৰ্চনেল মানে যি শ্বহীদৰ বা আৰ্ম ফ'ৰ্চৰ তেনেকুৱা ছাত্ৰ ছাত্ৰীৰ বাবে দুটা চিট ৰিজাৰ্ভ থাকিব চিলেকশ্যন ইজ ছাবজেক্ট টু মেক্সিমাম অফ টু ছিট পাৰ ছাবজেক্ট ফ্ৰম ইচিকোটা ইচি কোটাৰ দ্বাৰা এটা ডিচিপ্লিনত মেক্সিমাম দুটা চিটতহে এডমিশ্যন দিয়া হ'ব আৰু ইম্পৰ্টেণ্ট ৰিচিকটাৰ বাবে যি চাৰ্টিফিকেট তেওঁলোকে দিব যে কোনোবাত পাৰ্টিচিপেট কৰিছে কিবা কৰিছে তেনেকুৱা চাৰ্টিফিকেট মট মোৰ দেন থ্ৰী ইয়াৰ্ছ অ'ল্ড আজিৰ মানে যিটো ডেটত এপ্লাই কৰে তাৰ পৰা তিনি বছৰ আগ আগৰ হ'ব নোৱাৰে এই কেণ্ডিডেট চিলেক্টেড এণ্ডাৰ ৰিচিকতাবি এলটেড এণ্ড অনাৰ্ছ ছাবজেক্ট অনলি ই ফাৰ্ষ্ট ষ্টেণ্ডাৰ্ড ইজ মাৰ্ক ইজ আণ্ডাৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বিল' দ্য কাট অফ মাৰ্ক যিবোৰ ছাত্ৰ ছাত্ৰীৰ ইচি কটাৰ দ্বাৰা এডমিশ্যন হ'ব তাৰ কাট অফ মাৰ্ক ইউ আৰ কেটেগৰীৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট তলত হ'লেহে এডমিশ্যন দিয়া হ'ব তাৰ তলত হ'লে কিন্তু এডমিশ্যনৰ বাবে তেওঁলোক ইলিজিবল নহ'ব ফৰেন আউট ষ্টেণ্ডিং স্পৰ্ট পাৰ্চন অফ কালচাৰেল পাৰ্ফৰ্মাৰ হু ৰিপ্ৰেজেণ্টেড দ্য কাণ্ট্ৰি ইন এ ৰি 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 ৰিকগনাইজ ইণ্টাৰনেশ্যনেল ইভেণ্ট কণ্ডিশ্যন কাট অফ মাৰ্কটো ওপৰৰ যিটো দুই নম্বৰৰ কাট অফ মাৰ্ক সেইটো আউটষ্টেণ্ডিং স্পৰ্ট পাৰ্চন যিবোৰ যিজনে কালচাৰ কালচাৰেলি বা বিভিন্ন স্পৰ্টত ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিছে ইণ্টাৰনেশ্যনেলি তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলৰ বাবে দুই নম্বৰ পইণ্টটো এপ্লিকেবল নহ'ব ঠিক আছে আনহাতে কিছুমান ছাত্ৰ ছাত্ৰী যদি ই চি কটাৰ দ্বাৰা কি কৰে এডমিশ্যন প্ৰাপ্ত হয় আৰু পিছত বিশ্ববিদ্যালয়ৰ বাবে সেই পাৰ্টিকুলাৰ স্পৰ্টছ বা কালচাৰেল ইভেণ্টটো পাৰ্টিচিপেট নকৰে তেতিয়াহ'লে তেওঁৰ ছিট ফৰফেট কৰা হ'ব এই ৰিটাৰ্ণ আণ্ডাৰটেকিং এখন লোৱা হ'ব এইটো বিষয়ত যাতে তেওঁলোকে তেনেকুৱা ধৰণৰ যি ইভেণ্ট হয় তেনেকুৱা ধৰণৰ পাৰ্টিচিপেট কৰে এণ্ড এণ্টি ৰেগিঙৰ কাৰণে অলৰেডি যি আমাৰ ছুপ্ৰিম ক'ৰ্টৰ ৰোল ত' সেই ৰুল এপ্লাই কৰা হ'ব আৰু তাৰ বাবে আণ্ডাৰটেকিং লোৱা হ'ব আৰু এভেইলেবিলিটি হিচাপত হোষ্টেল চিট এলটমেণ্ট কৰা হ'ব আনহাতে এইখন আৰু এখন ন'টিছ আছিল ইয়াত পি জি ডিপ্ল'মাৰ কথা কোৱা হৈছে পি জি ডিপ্ল'মাত দিয়া হৈছে চাৰিটা প্ৰগ্ৰেম যেনে পি জি ডিপ্ল'মা এণ্ড জেণ্ডাৰ ষ্টাডিজ ফাংচনেল নেপালী স্বত্ৰীয় ডেন্স এণ্ড ভাৰত নাট্যম ৰেচপেক্টিভ চিটসমূহ জেণ্ডাৰ ষ্টাডিজত টুৱেণ্টি ছিক্স ফাংচনেল নেপালীত টুৱেণ্টি স্বত্ৰীয় ডেন্সত টুৱেণ্টি এণ্ড ভাৰতনাট্য়মত টুৱেণ্টিটা ছিট থাকিব ইয়াৰ যিটো লিংক এই লিংকটো এই ছেইম লিংকেই হ'ব আগৰ যি এডমিশ্যন প্ৰচিডিউৰ আৰু তাৰ এডমিশ্যন প্ৰচেছ আৰম্ভ হ'ব ফ'ৰ্থ জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ পৰা আনহাতে এডমিশন প্ৰচিডিউৰ আগৰ নিচিনাকৈ গোটেইখিনি একে হব ফৰ্ম ফিল আপ বা রেজিস্ট্রেশন ইলিজিবিলিটির ক্রাইটেরিয়ার লো এলিজিটির ক্রাইটেরিয়া হব বেচেলৰ ডিগ্রি ফ্রম এ রিকগনাইজড ইউনিভার্সিটি ফাইনেল সিলেকশন ফর এডমিশন উইল বি অন দ্য বেসিস অফ পাৰ্চনেল ইন্টারভিউ এইকেইটা চাবজেক্টত পাৰ্চনেল ইণ্টাৰভিউ ইন্টারভিউ অর টেষ্ট টেস্ট কন্ডাক্ট করা সেই পার্টিকুলার ষ্টাডি চেণ্টাৰটোৰ দ্বাৰা ইয়ার এপ্লিকেশ্যন ফিজটো থ্ৰী হাণ্ড্ৰেড ৰুপিজ আৰু এডমিশন আৰু সেমিষ্টার ফিজ এইটো চেল্ফ ফাইনেন্সিং মোডত চলা হ'ব গতিকে এডমিশ্যন ফিজ হ'ব ছেভেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটি আৰু পাৰ চেমেষ্টাৰ টেন থাউজেণ্ডকৈ দিব লাগিব ঠিক আছে ৰিজাৰ্ভেশ্যন হ'ব অসম গভমেণ্টৰ যি ৰুল সেই অসম গভমেণ্টৰ ৰুল মতে এপ্লিকেবল হ'ব আনহাতে এম বি বি টিৰ আন এম বি টিৰ যি ডি বি টি কৰ্চৰ ডি বি টি ছাপৰ্টেড প্ৰগ্ৰেম যিটো হ'ব গেট বি এৰ দ্বাৰা চিলেক্ট কৰা হ'ব তাৰ প্ৰচেছসমূহ দিয়া হৈছে তাৰ প্ৰচেছসমূহ অনলাইন প্ৰচেছ বিগিন হ'ব আৰম্ভ হ'ব এক জুনৰ পৰা বাকীখিনিতকৈ আগতে ডিছপ্লে' অফ ফাৰ্ষ্ট মেৰিট লিষ্ট হ'ব পোন্ধৰ জুলাই তাৰিখে ডিছপ্লে' অফ ভেকেঞ্চিট অফ ছেকেণ্ড মেৰিট লিষ্ট ত্ৰিছ জুলাই ট্ৰেন্সফাৰ অফ কেণ্ডিডেট ইফেনিং চৈধ্য তাৰিখ চৈধ্য আগষ্ট আৰু ক্ল'জাৰ অফ এডমিশ্যন ছাব্বিছ আগষ্টত হ'ব এলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল সেই দহটা চিটৰ বাবে এম বি বি টি ডিপাৰ্টমেণ্টৰ কথা কৈছোঁ ভেলিড গেট বি স্ক'ৰ লাগিব বেচেলৰ ডিগ্ৰী আৰু মেজৰ জুলজী বটানী বায়'টেকনলজি বা মাইক্ৰবায়লজি হ'ব লাগিব সেইটো অলৰেডি মই কৈ দিলোঁ আগতে আৰু ইয়াৰ চিট মেট্ৰিক্সটো এনেকুৱা যি দহটা চিট আছে দহটা চিটৰ চাৰিটা আনৰিজাৰ্ভ তিনিটা অ' বি চিৰ কাৰণে এছ চিৰ বাবে এটা এছ টিৰ বাবে এটা আৰু ই ডব্লিউ এছৰ বাবে এটা থাকিব আৰু পি ডাব্লিউ ডি কেণ্ডিডেটৰ বাবে ফাইভ পাৰ্চেণ্ট এক্ৰছ অল দ্য কেটেগৰীজ ইনষ্ট্ৰাকশ্যন ফৰ এডমিশ্যন অফ ডি বি টি ছাপৰ্টেড এম এছ চি ইন মলিকুলাৰ বায়লজি বায়'টেকনলজি এম বি বি টি প্ৰগ্ৰেম তো ইয়াতে গোটেইখিনি কি দিয়া আছে যিখিনি বস্তু অলৰেডি ক'লোঁ সেই বস্তুখিনিও ইয়াত কোৱা হৈছে যে গোৱা গেট বি টোক কোৱালিফাইড কৰিব লাগিব আৰু গোটেই ছাপৰ্টিং ডকুমেণ্টছ যি থাকে ফৰ্ম ফিল আপৰ সময়ত পি ডি এফ বা জে পি জি ফৰ্মেটত দিব লাগিব একচেপ্ট ফৰ দ্য ফটোগ্ৰাফ ফটোগ্ৰাফটো পি ডি এফত দিব নালাগে আৰ লেচ দেন টু এম বি চাইজৰ ভিতৰত দিব লাগিব মেৰিট লিষ্ট বেছ অন গেট বি স্ক'ৰ অ'ৰ ৰেংক উইল বি প্ৰিপেয়াৰ্ড আফটাৰ দ্য পাব্লিকেশ্যন অফ ডেডলাইন ঠিক আছে এপ্লিকেশ্যন ডেডলাইনৰ পিছতে মেৰিট লিষ্টটো দিয়া হ'ব এডমিশ্যন টু এম এছ চি ইন এম বি বি টি প্ৰগ্ৰাম উইল বি ডান চল্লি বেষ্ট অন দ্য গেট বি স্ক'ৰ গেট বি স্ক'ৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ যি স্ক'ৰ তাৰ দ্বাৰাইদি সেই দহটা চিটত এডমিশ্যন কৰা হ'ব দেৰ ইজ ন' প্ৰভিজন ফৰ এন অফলাইন এপ্লিকেশ্যন ৰেজিষ্ট্ৰেশ্যন ফ্ৰব দিছ প্ৰগ্ৰেম ছাত্ৰ ছাত্ৰীসকলে যি কটন বিশ্ববিদ্যালয়ৰ এডমিশ্যন প'ৰ্টেল তাৰ দ্বাৰাইহে এপ্লাই কৰিব লাগিব আৰু এই প্ৰ'গ্ৰেমত অফলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ কোনো ব্যৱস্থা কৰা হোৱা নাই ত' মই লিংকটো অলৰেডি ভিডিঅ' ৰেচক্ৰিপশ্যনত দি থৈ দিম ত' ইয়াৰ ক'ৰ্চ ফিজ হ'ব ছিক্সটিন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটি প্লাছ প্ৰচেচিং ফিজ যিটো এপ্লিকেবল হয় ইন কেচ এ কেণ্ডিডেট আইডাৰ ৰিফিউজ দ্য অফাৰ অ'ৰ দট পে' দ্য প্ৰেছক্ৰাইব ফি অন দ্য ডেট অফ এডমিশ্যন দ্য অফাৰ উইল বি উইথড্ৰন যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে কি কৰে তেওঁলোকে ছিটটো ল'বলৈ মান্তি নহয় বা এডমিশ্যন ফিজ নিদিয়ে যিদিনা এডমিশ্যন থাকে তেতিয়াহ'লে সেই চিটটো ভেকেণ্ট বুলি গ্ৰহণ কৰা হ'ব আৰু তাৰ তলত থকা ছাত্ৰ ছাত্ৰীগৰাকী এডমিশ্যনৰ বাবে এপ্লিকেবল হ'ব ঠিক আছে চ' গেপ ষ্টাডিটো অলৰেডি আমি কৈয়ে দিছোঁ যে ষ্টুডেণ্টছ পাছিং দ্য কোৱালিফাইড একজামিনেশ্যন অ'ৰ আদাৰ ডিগ্ৰী ডিপ্ল'মা একজামিনেশ্যন আৰ্লিয়াৰ দেন কাৰেণ্ট ইয়াৰ উইল হেভ টু ছাবমিট এ চেল্ফ ডিক্লেৰেশ্যন মানে এখন গেপ চাৰ্টিফিকেট দিব লাগিব তেওঁলোকে আৰু যি গোটেই ষ্টাডিটো গোটেই এডমিশ্যন প্ৰচিডৰটোত যিটো অ' বি চি আৰু ই ডাব্লিউ এছ চাৰ্টিফিকেট হ'ব সেইটো এক এপ্ৰিল দুহেজাৰ চৌব্বিছ তাৰিখৰ পিছতহে চাৰ্টিফিকেট তেওঁলোকে দিব লাগিব বহুত ছাত্ৰ ছাত্ৰীয়ে কমেণ্ট বক্সত সুধি থাকে বিভিন্ন প্ৰগ্ৰেমত যে ই ডব্লিউ চাৰ্টিফিকেট কেইটা দিব লাগিব এক এপ্ৰিল দুহেজাৰ চৌব্বিছ তাৰিখে চৌব্বিছৰ ভিতৰত দিব লাগিব মানে তাৰপিছত দিব লাগিব ইয়াত এফিডেভিট বিভিন্ন ফৰ্মসমূহ এইখন পি ডি এফত দিয়া হৈছে এই পি ডি এফখনৰ যি লিংক সেই পি ডি এফখনৰ লিংকটো মই কি কৰি দিম ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিম যাতে ছাত্ৰ ছাত্ৰীয়ে সুবিধাৰ বাবে এইখিনি ল'ব পাৰে দেন এফিডেভিট ফৰ এ বি চি অ' বি অ' বি চি ৰ চাৰ্টিফিকেট এইখন তাৰপিছতে কি কি চাৰ্টিফিকেট তেওঁলোকক লাগিব এই ডি বি টি প্ৰগ্ৰেমটোৰ বাবে টু কপিজ অফ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ ছেকেণ্ডাৰী স্কুল ক্লাছ টেনৰ মাৰ্কশ্বিট ক্লাছ টুৱেলভৰ মাৰ্কশ্বিট গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট গ্ৰেজুৱেশ্যন ডিগ্ৰী চাৰ্টিফিকেট আৰু ক'ৰ্চ কমপ্লিটেশ্যন চাৰ্টিফিকেট ভেলিড ভেলিড চাৰ্টিফিকেট অফ ডেট অফ বাৰ্থ এণ্ড চাৰ্টিফিকেট অফ কেৰেক্টাৰ চাৰ্টিফিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেট অ' ট্ৰেন্সফাৰ চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট ই ডাব্লিউ এছ যিটো এপ্লিকেবল হয় পি ডব্লিউ ডি চাৰ্টিফিকেট যদি এপ্লিকেবল হয় ভেলিড গেট বি টু জিৰ' টু ফ'ৰ স্ক'ৰ কাৰ্ড কনভাৰচন ফৰ্মুলা যদি চি জি পি এটো পাৰ্চেণ্টেজ কনভাৰচনৰ কিবা ফৰ্মুলা আছে ইউনিভাৰ্চিটিয়ে প্ৰভাইড কৰা সেই ফৰ্ম পি ডি এফটো এপ্লাই কৰিব লাগিব দিব লাগিব আৰু যদি এপ্লিকেবল হয় গেপ চাৰ্টিফিকেটটো দিব লাগিব ঠিক আছে আজিৰে ভিডিঅ'টিত ইমানখিনিয়ে আছিল আৰু গোটেইখিনি কথা গোটেই ন'টিছখিনি এটা দীঘল ভিডিঅ'ৰ দ্বাৰা আমি পাব্লিছ কৰিলোঁ গতিকে যাক যিখিনি প্ৰয়োজন হয় ভিডিঅ'টোৱে সেইখিনি অংশ চাই ল'লেই হ'ল আৰু কিবা অসুবিধা থাকিলে কমেণ্ট বক্সত জনালে হ'ল আজিলৈ ভিডিঅ'টিত ইমানেই আছিল ধন্যবাদ যদি ভিডিঅ'টি ভাল পালে লাইক কৰিব চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব